চালো সেই বাজেটখনত কৃষকৰ কাৰণে একো অৰিহণা নাই, না কৃষকৰ তাত কেচিচি ঋণ ৰেহাই দিব, না কৃষকক তাত ঋণ দিব, না বান গৰাখনীয়া সমস্যা সমাধানৰ কৰিব, না বান গৰাখনীয়াৰ কাৰণে তাত আছুতীয়াকৈ ধন তাত ধাৰ্য কৰিছে, একো নাই। এতিয়া কৃষকৰ ৰিলেশ্যন কি? আজি বান গৰাখনীয়াই আমাৰ কৃষকৰ কৃষিভূমি শেষকৈ পেলাইছে। আজি আপোনালোকে আচৰিত হ'ব, এইখন চৰকাৰৰ দিনতে মই এখন RTI কৰিছোঁ, আজিলৈকে তেওঁলোকে উত্তৰ দিব পৰা নাই যে অসমৰ বান গৰাখহনীয়া কিমান হেক্টৰ ভূমি ক্ষতিগ্ৰস্ত হ'ল আৰু কিমানখন ৰাজঘাট ক্ষতিগ্ৰস্ত হ'ল আৰু কিমান চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান ক্ষতিগ্ৰস্ত হ'ল, তাৰে তেওঁলোকে উত্তৰ দিব পৰা নাই। গতিকে উত্তৰ দিব পৰা নাই যেতিয়া তেওঁলোকে বাজেটটো ধাৰ্য কৰা নাই, অৰ্থাৎ এই বাজেটখন কৃষকৰ কাৰণে জনমুখী বাজেট নহয়। এইটো কাৰণে নহয়, যিহেতু কৃষকৰ কাৰণে তাত এটা স্পষ্ট শব্দ নাই যে কৃষকক আছুতীয়াকৈ এইখিনি আমি ধৰিছোঁ, বা কৃষকসকলক খেতি কৰিবৰ কাৰণে আমি 2 লাখকৈ বা 3 লাখকৈ, যিহেতু আমাৰ 80% কৃষক অসমত, গতিকে 80% কৃষকক আমি 3 লাখকৈ ঋণ দিয়াৰ ব্যৱস্থা গ্ৰহণ এটা কৰিছোঁ ছাবচিডি দি, তাততো উল্লেখ নাই বাজেটত, একো উল্লেখ নাই। গতিকে সেইটো ফল মই ক'ব বিচাৰিছোঁ যে অসম চৰকাৰে যোৱাকালি যিখন বাজেট দাখিল কৰিছে, এই বাজেটখন অসমৰ কৃষকৰ কাৰণে কোনো জনমুখী নহয়, অসমৰ কৃষকৰ কাৰণে এখন এখন শত্ৰু জ্ঞানৰ এখন বাজেট। মোৰা যিটো বান্ধৰ কথা কৈছে সেইটোৱে নহয়, আজি অসমৰ প্ৰায় 149টা মথাউৰি, অসমৰ 149টা মথাউৰি বৰ্তমান মুক্ত হৈ আছে। সেই মথাউৰিসমূহ বন্ধাৰ কোনো ব্যৱস্থা গ্ৰহণ এতিয়ালৈকে কৰা নাই। আমি এদিন জলসম্পদ মন্ত্ৰীগৰাকীক আমি কলিয়াবৰত লগ পাইছিলোঁ, কলিয়াবৰত লগ পাওঁতে কৈছিলোঁ আমি যে চাওক যে অসমৰ যদি এই বান আৰু গৰাখনীয়া সমস্যাখিনি আপুনি তৎকালীন হিচাপে যদি ব্যৱস্থা গ্ৰহণ নকৰে প্ৰতিৰোধ কৰাৰ, তেতিয়াহ'লে অহা বাৰিষা এইবাৰ যোৱাবাৰতছে এইবাৰ বানপানী বেছি হ'ব আৰু অসমৰ ৰাইজ বানপানীত ভুগি থাকিব লাগিব। কিন্তু আপুনি মাৰ্চ মাহ আহি, আজি মাৰ্চ আজি 13 তাৰিখ, আপোনালোকে জানেই যে মাৰ্চ মাহ অহাৰ লগে লগে বাৰিষা আহে, গতিকে এতিয়া বাৰিষা তেওঁলোকে কাম কৰিব নেকি? মেইন কথা হৈছে চৰকাৰবিলাকক, এই চৰকাৰে নহয় আগৰ চৰকাৰবিলাকক, আগৰ চৰকাৰবিলাকক আমি দোষাৰোপ কৰিছোঁ, এই চৰকাৰকো দোষাৰোপ কৰিছোঁ, এইটো কাৰণে কৰিছোঁ, তেওঁলোকে কমিছন খোৱাৰ কাৰণে বছৰৰ শেষলৈ ৰখি থাকে। আজি আপোনালোকে চাওক 70% তেওঁলোকে বাজেটৰ পইচা খৰচ কৰিব পৰা নাই, আজি 15টা দিনত, আৰু মাত্ৰ 15টা দিন আছে, আজি মাৰ্চৰ 13 তাৰিখ, 31 মাৰ্চলৈ কেইটা দিন আছে, 15-16টা দিন আছে। ডিপাৰ্টমেণ্টবিলাকক যাওঁ, ডিৰেক্টৰ অফিচবিলাকত যাওঁ, অফিচাৰবিলাক চাই লৈ এনেকৈ বহি আছে, কাম নাই, কাম নাই। কাৰণ মই আপোনালোকক এটা কথা কওঁ, মই বিত্ত বিভাগত এখন RTI কৰিছিলোঁ যে কোন ডিপাৰ্টমেণ্টত কিমান হেড দি, কোন হেডত কিমান টকা দিলে, কোন আঁচনিত কিমান টকা দিলে, কেইটামান ডিপাৰ্টমেণ্টে আমাক এনচাৰ দিছে যে আমাক পইচাই দিয়া নাই, কোনো আঁচনিত আমাক টকা দিয়া নাই। গতিকে আমি ক'ব বিচাৰিছোঁ যে বৰ্তমান সময়লৈকে BJP চৰকাৰখন সম্পূৰ্ণ ডেভেলপমেণ্ট ক্ষেত্ৰত ফেইল হয়।